মঙ্গলদৈত মহিলাৰ নামাজ। সমূহীয়া নামাজত অংশ ললে বান্ধিয়াৰ মহিলাই। এই দৃশ্য মঙ্গলদৈ বান্ধিয়া ঈদগাহ ময়দানৰ। পুৰুষৰ সমান্তৰালকৈ মঙ্গলদৈ বাস পৰি অকলাচৰ মধুচৰ বান্ধিয়াকে ধৰি কেইবাখনো গাঁৱৰ সহস্ৰাধিক মহিলা ওলাই আহিল সমূহীয়া নামাজত অংশগ্ৰহণৰ বাবে। বিশ বছৰ ধৰি মঙ্গলদৈৰ বান্ধিয়া ঈদগাহ ময়দানত ৰক্ষণশীলতাৰ বেহু ভেটি ইছলাম ধৰ্মী মহিলাসকলে আদায় কৰি আহিছে সমূহীয়া নামাজ। পবিত্ৰ ঈদ উল ফিতৰ আমি একমাহ ৰোজাৰ অন্তত আজি এই ঈদটো পাইছোঁ। আমি আজি অতি আনন্দৰ দিন। আজি আল্লাহ তালাই আমাৰ এই পবিত্ৰ দিনটোত সকলোৰে মনৰ শান্তি সমৃদ্ধি বজাই ৰাখক, তাৰে কামনা কৰিছোঁ। আমাৰ ইয়াতে বান্ধিয়াত যেনেকুৱা চলি আছে, চব জেগাই এনেকুৱাকৈ ওলাই আহি চব মহিলাই যাতে একত্ৰিতভাৱে আমাৰ ঈদগাহত নামাজ পঢ়ে, ঈদ উল ফিতৰ হওক নামাজ পঢ়ে। ঈদৰ সমূহীয়া নামাজত অংশ লৈ উৎসাহী হৈ পৰিল এইসকল মহিলা। সমূহীয়াভাৱে তাৰমানে মহিলাসকলে নামাজ পঢ়ি বহুত আনন্দিত হৈছোঁ আৰু ঈদৰ উপলক্ষে আমি অসমবাসীক অভিনন্দন জনাইছোঁ, শুভেচ্ছা জনাইছোঁ যাতে ভাতৃত্ব বজাই ৰাখে। নামাজৰ জৰিয়তে বান্ধিয়াৰ মহিলাসকলে বিশ্ব শান্তিৰ কামনা কৰে, লগতে পুৰুষতান্ত্ৰিক সমাজৰ ৰক্ষণশীলতা পৰিহাৰ কৰি দেশৰ সকলো মুছলমান মহিলাকে সমূহীয়া নামাজত অংশ ল'বলৈ আহ্বান জনালে। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম নৰ্থ ইষ্ট।